আৰু চাৰিজনে আমাৰ ইয়াত আৰু আছিলে অৰ্পণ দাস আছিলে ছোৱালী এজন আছিলে আৰু দশম শ্ৰেণীৰ এজন ল'ৰাও এবচেণ্ট যিহেতু তেওঁলোকক পৰীক্ষা দিয়া হৈছে তেনেহ'লে এইটো আমি পিছত আদৰিবলৈ মই অনুৰোধ জনাইছোঁ আৰু চাৰিজনে আমাৰ ইয়াত আৰু আছিলে অৰ্পণ দাস আছিলে ছোৱালী এজন আছিলে আৰু দশম শ্ৰেণীৰ এজন ল'ৰাও এবচেণ্ট যিহেতু তেওঁলোকক পৰীক্ষা দিয়া হৈছে তেনেহ'লে এইটো আমি পিছত আদৰিবলৈ মই অনুৰোধ জনাইছোঁ আৰু চাৰিজনে আমাৰ ইয়াত আৰু আছিলে অৰ্পণ দাস আছিলে ছোৱালী এজন আছিলে আৰু দশম শ্ৰেণীৰ এজন ল'ৰাও এবচেণ্ট যিহেতু তেওঁলোকক পৰীক্ষা দিয়া হৈছে তেনেহ'লে এইটো আমি পিছত আদৰিবলৈ মই অনুৰোধ জনাইছোঁ আৰু চাৰিজনে আমাৰ ইয়াত আৰু আছিলে অৰ্পণ দাস আছিলে ছোৱালী এজন আছিলে আৰু দশম শ্ৰেণীৰ এজন ল'ৰাও এবচেণ্ট যিহেতু তেওঁলোকক পৰীক্ষা দিয়া হৈছে তেনেহ'লে এইটো আমি পিছত আদৰিবলৈ মই অনুৰোধ জনাইছোঁ আৰু চাৰিজনে আমাৰ ইয়াত আৰু আছিলে অৰ্পণ দাস আছিলে ছোৱালী এজন আছিলে আৰু দশম শ্ৰেণীৰ এজন ল'ৰাও এবচেণ্ট যিহেতু তেওঁলোকক পৰীক্ষা দিয়া হৈছে তেনেহ'লে এইটো আমি পিছত আদৰিবলৈ মই অনুৰোধ জনাইছোঁ গৰমৰ দিন আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়
পিছে সমস্যার কথা কবলৈ গলে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচে কাষত, আপোনাৰ কাষত ভেলিচিমোবিস, য'ত থাকিব স্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। এই মাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজি ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাস্তুপৰ নিচেই কাষত ইউনিক ভেনিউ, ফিফ্থ ফ্লৰ অপজিট আসাম ষ্টেট ফায়াৰ চাৰ্ভিচ, জিএছ ৰোড, গুৱাহাটী।